বাংলাদেশৰ বিৰুদ্ধে প্ৰথম এদিনীয়াত পৰাস্ত ভাৰতীয় মহিলা ক্ৰিকেট দল। অভিষেক এদিনীয়াত ভাৰতৰ অমনজ্যোত কৌৰৰ 4টা উইকেট দখল। এদিনীয়া ক্ৰিকেটত প্ৰথমবাৰলৈ ভাৰতৰ বিৰুদ্ধে জয় বাংলাদেশৰ। বাংলাদেশৰ বিৰুদ্ধে প্ৰথমখন এদিনীয়াত 40 ৰাণত পৰাস্ত হৈছে ভাৰতীয় মহিলা ক্ৰিকেট দল। ঢাকাৰ শ্বেৰ বাংলা নেশ্যনেল ষ্টেডিয়ামত দেওবাৰে এই জয়েৰে শৃংখলাত বাংলাদেশে 1-0 অগ্ৰগতি লাভ কৰিলে। এদিনীয়া ক্ৰিকেটত প্ৰথমবাৰৰ বাবে বাংলাদেশে ভাৰতক হৰুৱালে। বৰষুণৰ বাবে 44 অভাৰলৈ হ্ৰাস কৰা মেচখনত ডাকৱৰ্থ লিভিছ পদ্ধতি অনুসৰি বাংলাদেশে ভাৰতৰ সন্মুখত জয়ৰ বাবে 154 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ কৰি দিছিল। কিন্তু ভাৰতীয় দলে 35.5 অভাৰত 113 ৰাণতে ইনিংছ সামৰে। ভাৰতৰ হৈ সৰ্বাধিক 20 ৰাণ কৰে দীপ্তি শৰ্মাই। তেওঁ 40টা বল খেলি 20 ৰাণ কৰে। ঘৰুৱা দলটোৰ বিৰুদ্ধে ভাৰতীয় বেটাৰৰ প্ৰদৰ্শন আছিল অত্যন্ত নিৰাশাজনক। দলৰ হৈ 15 ৰাণকৈ কৰে উইকেট কিপাৰ যষ্টিকা ভটিয়া আৰু অমনজ্যোত কৌৰে। স্মৃতি মান্ধানাৰ বেটৰ পৰা আহে মাত্ৰ 11 ৰাণ। 10 ৰাণকৈ কৰে প্ৰিয়া পুনিয়া, জেমিমা ৰদ্ৰিগুৱেজ আৰু দেৱিকা বৈদ্যই। বাংলাদেশৰ হৈ সুন্দৰ বলিং প্ৰদৰ্শনেৰে মাৰুফা আখতাৰে 29 ৰাণৰ বিনিময়ত 4টা উইকেট লাভ কৰে। 30 ৰাণৰ বিনিময়ত 3টা উইকেট হস্তগত কৰে ৰাবেয়া খাতুনে। ইয়াৰ আগেয়ে প্ৰথমে বেট ধৰি বাংলাদেশে ফাৰগানা হকৰ 27 আৰু নিগা চুলতানৰ 39 ৰাণৰ সহায়ত 43 অভাৰত 2টা উইকেট হেৰুৱাই 152 ৰাণ সংগ্ৰহ কৰে। অভিষেক মেচত অংশ লোৱা ভাৰতৰ অমনজ্যোত কৌৰে 31 ৰাণৰ বিনিময়ত 4টা উইকেট হস্তগত কৰিছে। 2টা উইকেট লাভ কৰে দেৱিকা বৈদ্যই। বাংলাদেশৰ মাৰুফা আখতাৰে লাভ কৰে প্লেয়াৰ অৱ দ্য মেচৰ ট্ৰফি। দুই দলৰ পৰৱৰ্তী 2খন এদিনীয়া মেচ একে ষ্টেডিয়ামতে অহা 19 আৰু 22 জুলাইত অনুষ্ঠিত হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।